তো হেল্ল' বন্ধুসকল, কি খবৰ? আজি এটা আমি আনবক্সিং কৰিম ফগ লাইট বাইকৰ কাৰণে। তো বলক জল্দিছে ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো এটা ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰা বাকচ পলিথিনত মেৰিয়াই দিছে। জল্দিছে আমি আনবক্সিং কৰোঁ চাওঁ লাইটটো পেকেটত। বাকচটো অকণ লেতেৰা, যথেষ্ট লেতেৰা। এইটো য'ত সাধাৰণ এটা পেকিং দিয়া হৈছে, বিশেষ একো নাই দিয়া টেপ মাৰি। তো এইটা লাইট, এইটো হ'ল প্ৰথমতে চুইচ, লাইটৰ কাৰণে চুইচ লগতে দিছে, এক্সট্ৰাকৈ কিনিব নালাগে, এইটো এটা ভাল কথা। এনেই এইটো দাম মাৰ্কেটত 100 বা 50 টকা লৈ লয়। দেন আমাৰ এইটো হ'ল লাইটটো মেইন। ৱায়াৰডাল বেছি দীঘল নহয়, জাষ্ট গ্ৰিপো ভালেই, যথেষ্ট বেয়া নহয়। দেন এইটো হ'ল ছেকেণ্ড লাইট, এইটো হ'ল ক্লেম, যিখিনি আমি সহায়ত আমি এইটো তাত ষ্টেণ্ড বুলি ক'ব পাৰি, ক্লেমো। এইটো চব লাইট, ছেকেণ্ড লাইট চব কিমান লেতেৰা, কি নাজানো, মুঠতে ইমান লেতেৰা। মই প্ৰথমবাৰ পাইছোঁ ফ্লিপকাৰ্টৰ পৰা এনেকুৱা বস্তু, ইমান ধূলি। এনিৱেজ একো নাই। তো বলক এই আমি ক্লেমখিনি চাওঁ কিমান কি দিছে। টোটেল ক্লেম আছে 3ডাল 4ডাল। এইকেইটা হ'ল ঢিলা হ'লে তাত ইউজ কৰিব পাৰিব কাৰণে দিছে, ইমানেই। এইটো হ'ল চুইচটো। দেন ইয়াত লেখা আছিলে 100% ৱাটাৰপ্ৰুফ। আমি এতিয়া ট্ৰাই কৰি চাম কিমান ৱাটাৰপ্ৰুফ হয়। তো এইটো লাইট, এই হ'ল পানী। তো 1 2 3 বুলবুল আহিছে, অৰ্থাৎ বুকনি আহিছে, অৰ্থাৎ পানী সোমাইছে ভিতৰত। তো আমি অলপ ৱেইট কৰিম। যথেষ্ট বুকনি আহিছে, চাওঁ লাইটটো জ্বলিব নাই। যিহেতু এটা ল' বাজেট লাইট হয় ফগ লাইট, তো বেছি এক্সপেক্টো কৰিব নোৱাৰি। তো চাওঁচোন কি হয়। আকৌ দিছোঁ, এইবাৰ ডাঙৰকৈ আহিছে বুকনি, মানে যথেষ্ট পানী সোমাই গৈছে। অ'কে, এতিয়া অহা বন্ধ হ'ল প্ৰায়। আপোনালোকে কমেণ্ট কৰি জনাবচোন লাইটটো জ্বলিব নাই। পানীখিনি ওলাই বুজি পাইছে ইতিমধ্যে। অ'কে, এতিয়া হ'ল ৰাতি। দেন আমি এতিয়া টেষ্ট কৰিম পোহৰ, মেইন হ'ল পোহৰ আৰু জ্বলিব নাই চাব লাগিব। কানেকশ্যনখিনি মই নিজে কৰা নাই, নিজে কৰিব নোৱাৰিলোঁ। মই বেলেগৰ মেকানিকৰ এটা কৰাই আনিছোঁ, তো কানেকশ্যনৰ ভিডিঅ' নাপাব। তো এইটো হ'ল DRL বাইকৰ, এইটো হ'ল ফগ লাইট, এইটো হ'ল ফগ লাইট, এইটো হ'ল ফগ লাইটৰ উইদাউট DRL। এইটো হ'ল বাইকৰ অৰিজিনেল লাইট, এইটো হ'ল ফগ লাইট। দেন এইটো হেডলাইট আপাৰ প্লাছ ফগ লাইট। চব এনেকুৱা এটা লুক আহে। আৰু মই এইটো কিনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা 289ত, মাত্ৰ 15 ৱাটৰ এটা ফগ লাইট। তো এতিয়া আপোনালোকে যদি ল'ব বিচাৰে দাম চেমেই আছে, ল'ব পাৰে, যথেষ্ট ভাল, তাৰ ৰিভিউ ভাল আৰু হয়ো ভাল যথেষ্ট। যদি ভিডিঅ'টো চাই ভাল পালে দেন লাইক এটা কৰি জনাব আৰু কমেণ্ট কৰিব কিবা যদি সুধিব লগা থাকে। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। তো আজিলৈ আহিছোঁ, বাই বাই, জয় আই অসম।